হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম স্বাধীনতা দিবসৰ দিনাই শিবসাগৰ আৰু নগাঁৱত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ ৰাজ্যৰ ভিন্ন স্থানত আৰক্ষীৰ তালাচী অভিযান গুৱাহাটীৰ লাষ্ট কেট ডগ স্কোৱাড মেটেল ডিটেক্টৰৰ সহায়ত তালাচী আৰক্ষীৰ পানবজাৰ উলুবাৰী ৰাজগড়ত পথ বন্ধ কৰি তালাচী অভিযান আজি দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস দিল্লীৰ লালকিল্লাত একাদশ বাৰৰ বাবে পতাকা উত্তোলন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা আন্দোলনৰ শ্বহীদক স্মৰণ প্ৰধানমন্ত্ৰীৰ ৰাজঘাটত জাতিৰ পিতাকো শ্ৰদ্ধাঞ্জলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰীয়ে বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ নিৰাপত্তাক লৈ চিন্তিত মোদী অসমত এজনো বাংলাদেশী প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব বুলি খানাপাৰাত মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসমতো উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে খানাপাৰাত পতাকা উত্তোলন মুখ্যমন্ত্ৰী খানাপাৰাত সেনাৰ হেলিকপ্টাৰেৰে পুষ্পবৃষ্টি শ্ৰদ্ধাঞ্জলি কাননত স্বাধীনতা সংগ্ৰামী অমৰ শ্বহীদসকলক সোঁৱৰণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ শক্তিশালী চৰকাৰ নাথাকিলে খিলঞ্জীয়া বিপদত পৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী খিলঞ্জীয়াৰ ভূমিক লৈ অনা হ'ব কঠোৰ ৰাজহ আইন বটদ্ৰৱা বৰপেটা মাজুলীৰ ভূমিৰ বাবেও বিশেষ আইন অসমত 8খনলৈ বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কোকৰাঝাৰৰ চিকনঝাৰ অষ্টম ৰাষ্ট্ৰীয় উদ্যান ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বি টি এ ডি 2খনলৈ বৃদ্ধি ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা পূৰ্বে ৰাইমনা ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যানৰূপে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন বাজপেয়ী ভৱনত পতাকা উত্তোলন কৰে ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ৰাজভৱনত ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ লগতে বাইক ৰেলীৰ শুভাৰম্ভণি নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ আমিনগাঁৱত পতাকা উত্তোলন কৰিলে জিলা অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ নিশা আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ৰ সা সামগ্ৰী ভাঙি লণ্ডভণ্ড প্ৰতিবাদকাৰী গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ নেতৃত্বত ন্যায় বিচাৰি ৰাজপথত প্ৰতিবাদী মহিলা চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তাৰ দাবীত অসমতো প্ৰতিবাদ বেচৰকাৰী কৰ্মচাৰীলৈ বিশেষ ছুটিৰ আহ্বান মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বেচৰকাৰী কৰ্মচাৰী 5 দিনৰ বিশেষ ছুটি দিয়াৰ আহ্বান পিতৃ মাতৃ সেৱাৰ বাবে ছুটিৰ পোষকতা এন আৰ চিৰ বায়োমেট্ৰিকৰ বাধ্যবাধকতা উঠাই দিয়াৰো চেষ্টা অব্যাহত ঘোষণা মুখ্যমন্ত্ৰী এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰালৈ আয়কৰ বিভাগৰ জাননী আয় বহিৰ্ভূত সম্পত্তিৰ অভিযোগত আয়কৰ বিভাগৰ জাননী শুকুৰবাৰে 1 বজা দুপৰীয়া আয়কৰ বিভাগৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব ভূপেন বৰা হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ আৰু আৰম্ভণিতে আপোনালোকক জনাম যে লক্ষীমপুৰত বোমা সদৃশ সামগ্ৰী কিছু উদ্ধাৰ কৰা হৈছে সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰা হৈছে পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ আৰু সামগ্ৰী আৰক্ষী তাত উপস্থিত হৈছে আৰক্ষীৰ ডাঙৰ দল এটা তাত উপস্থিত হৈছে আতংকিত নহ'বলৈ কিন্তু আৰক্ষীয়ে আহ্বান কৰিছে যে আতংকিত নহ'ব আৰক্ষীৰ দল আছে সষ্টম হৈ আৰক্ষীয়ে বিভিন্ন ঠাইত আচলতে চোকা নজৰ ৰাখিছে লক্ষীমপুৰত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰাৰ কথা এই মুহূৰ্তত পোহৰলৈ আহিছে আৰু পলিথিনেৰে মেৰিয়াই সেই সামগ্ৰীখিনি সেই সন্দেহজনক সামগ্ৰীখিনি উদ্ধাৰ কৰা হৈছে দৃশ্যাংশ আমাৰ হাতলৈ আহি পৰিছে ইয়াৰ দৃশ্য লক্ষীমপুৰৰ আৰু যি সন্দেহজনক সামগ্ৰী কোৱা হৈছে বোমা সদৃশ সামগ্ৰী সেয়া ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু আৰক্ষীয়ে উদ্ধাৰ কৰাৰ পিছতে সেইখিনি আৰক্ষীয়ে লৈ গৈছে নিৰ্দিষ্ট এটা স্থানলৈ তাত বোমা বিশেষজ্ঞৰ দল হয়তো আহিব যিহেতু সন্দেহজনক সামগ্ৰী আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়াকৈ লক্ষীমপুৰৰ সাংবাদিক সঞ্জীৱ লাহন সংযুক্ত হৈছে সঞ্জীৱ শেহতীয়া খবৰ কি আছে অঁ গীতাশ্ৰী চাওক বিগ ব্ৰেকিং যে লক্ষীমপুৰত যিটো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ হৈছিলে সেইটো ইতিমধ্যে প্ৰাথমিক পৰ্যায়ত মেটেল ডিটেক্টৰ আৰু স্নিফাৰ দগানী আৰক্ষীয়ে নিশ্চিত কৰিছে সেইটো এটা বোমেই হয় মই পোনপটীয়াকৈ দেখুৱাবলৈ অনুচোন মোৰ সহযোগীক যে লালুক যি আৱৰ্ত ভৱন আছে পি ডব্লিউ ডি লোক নিৰ্মাণ বিভাগৰ যি আৱৰ্ত ভৱন আছে সেই আৱৰ্ত ভৱনৰ সন্মুখতে বজাৰ এলেকাত এখন বাঁহৰ যি চাং আছে বাঁহৰ চাঙৰ তলত আচলতে এইটো থৈ দিয়া আছিলে আৰু তাৰপিছত আৰক্ষীয়ে সন্দেহজনক অৱস্থাত প্ৰথম পৰ্যায়ত উদ্ধাৰ কৰিছিলে এতিয়া আহি এয়া যিসকল বিশেষজ্ঞ আছে তেওঁলোকে পৰীক্ষা কৰি আছে
আর পরীক্ষা করে আছে। ইতিমধ্যে মেটাল ডিটেক্টর প্রথম পর্যায়ত পরীক্ষা করলে, প্রথম পরীক্ষা করার পিছন স্নিফার ডগ আহি পরীক্ষা করলে, আর এটাও যেটো সামগ্রী সেই সামগ্রীটা এটাও খুব আসলে আতঙ্কিত হয়ে আছে রাইজ, আরক্ষীও আতঙ্কিত হয়ে আছে, যেহেতু ভিতর ১৯টা স্থানত বোম সংস্থাপন করে থাকা আছে বলে ইতিমধ্যে এটা কথা আলফায় দাবি করেছে। তার সমান্তরালভাবে লক্ষিমপুর প্রথমবার কারণে লক্ষিমপুর যেহেতু তিনটাক বোম সংস্থাপন করে থাকা আছে বলে আলফায় দাবি করে, কিন্তু এই মুহূর্তে আমি আছো আরক্ষী যেগুলো চক্র পরিদর্শক দাদা আপনার ওসর আইসো অকান যদি সুবিধা দিয়ে, আপনি প্রথম পদক্ষেপ করেছিলেন কি মানে বস্তুটি কি বলে প্রমাণ হয়েছে? এটা অল্প আমার সাসপেক্ট হয়েছে, এটা এটাকে কোয়া মতে বস্তুটো আমার এটাও সন্দেহ আছে, বস্তুটো নিশ্চিত মানে এটা ডগে করার পিছন আমি সুদি পেলে আমি গম পাব মেটাল ডিটেক্টর কিনা আছে অল্প সিগনেল পাইছে, কিন্তু বস্তু সম্পূর্ণ আমি বস্তুটো করার পিছনে আমার দিয়ার পিছনে আমি গম পাব। আরক্ষীর বিশেষ ডগ স্কোয়াডর আমি দেখেছো, তাত কুকুর ব্যবহার করা হয়েছে। হয় গীতাশ্রী, মানে পুনে পুনে দেখাই আছো, আর ইতিমধ্যে বোমা বিশেষজ্ঞ আহি পোৱা নাই, কিন্তু উপর অংশ যা উপর অংশ পলিথিনটোর উপর থাকা উপর অংশ ইতিমধ্যে আমি দেখাই থাকবলে যত্ন করেছো, কিন্তু লিখি থাকা আছে উপর অংশত লিখি থাকা আছে কিছু কথা লিখি থাকা আছে, মানে মূল সহযোগী যদি সম্ভব হয়, যথেষ্ট ভয়ঙ্কর একটা এক পরিবেশ, মানে পুনের কোথাও যিকোনো মুহূর্তে এই বোমটো ফুটিব পারে, এক্সপ্লো যেহেতু এক্সপ্লোসিভ আছে, হাইলি এক্সপ্লোসিভ আছে, উপর অংশ বলে একটা অসমীয়া শব্দ লিখি থাকা আছে উপর অংশ পলিথিনটোর উপর, আর হয়তো পলিথিনটোর ভিতর এক্সপ্লোসিভ আছে যি আছে বারুদ হয়তো থাকিও পারে, বহুত লোক ইয়াত সমাগম হয়েছে, আরক্ষীয় যৎপরোনাস্তি চেষ্টা করেছে, কিন্তু অতি ভয়ঙ্করভাবে যদি সচাকই এই বোম হয়, যদি এই মুহূর্তে বিস্ফোরণ হয়, তাহলে এটা অতি ডাঙর কথাই হব, ঢাকি দিয়া হয়েছে কিছু বোমা ব্ল্যাঙ্কেটে ঢাকি দিয়া হয়েছে সম্ভবত এই মুহূর্তে, হয় ঢাকি দিয়া হয়েছে, কিন্তু যদি বোমটো বিস্ফোরণ হয় কিন্তু কোনো ইয়াত নিরাপদ নহয়, আরক্ষী নিরাপদ নহয়, সাধারণ লোক যথেষ্ট লোক গোট খালে এই সকল নিরাপদ নহয়, আর মানে পুনের কোথাও লক্ষিমপুর জেলার লালুকর যে আইবি আছে, আইবি সন্মুখের যে বজার অংশ সেই বজারের এখন বাঁহর চাঙর তলত সংস্থাপন করে থাকা আসলে সেই পলিথিনে মেরিয়াই থাকা আসলে এই সামগ্রী সন্দেহজনক যেহেতু বোম, এটা বোম বলে কোয়া হয়েছে, যেহেতু সন্দেহজনক বোমাটো সংস্থাপন করে থাকা আসলে তারপর আরক্ষীয় উদ্ধার করলে, যেহেতু তন্ন তন্নকে পরীক্ষা করেছে আলফায় যেটা দাবি করলে যে 19টা স্থানের ভিতর লক্ষিমপুর 3টা স্থানত বোমা সংস্থাপন করে থাকা আছে, আরক্ষী ইতিমধ্যে সেই সন্দেহর ভিত্তিত লালুকর এই স্থানত পরীক্ষা করেছিল, তারপর এই সামগ্রীটা উদ্ধার হয়েছে, আর প্রাথমিক পর্যায়ত আরক্ষী নিশ্চিত হয়েছে ইয়াত এক্সপ্লোসিভ আছে, ইয়াত হয়তো বোমাই হব লাগিব, সেটা যেহেতু গোটেইখিনি একেবারে নিশ্চিত হব যে বোমা হয় নে নহয় সেটা একেবারে নিশ্চিত হব, বিশেষজ্ঞৰ টিম তাত উপস্থিত হৈছে নে এতিয়ালৈকে হোৱা নাই গীতাশ্রী, এতিয়ালৈকে হোৱা নাই, আরক্ষী যিসকল লোক আছে আরক্ষী লোকসকলে আহি তেওঁলোকে মেটাল ডিটেক্টর আর তেওঁলোকে স্নিফার ডগ আনি প্রাথমিক পর্যায়ের যে পরীক্ষা সেয়া পরীক্ষা সম্পন্ন করেছে, আর প্রাথমিক পর্যায়ত এটা কথা নিশ্চিত হয়েছে পলিথিনটোর ভিতর কিন্তু বিস্ফোরক আছে, পলিথিনটোর ভিতর যে বিস্ফোরক আছে প্রাথমিক পর্যায়ত সেটা প্রমাণ হয়েছে, আর স্নিফার ডগে ইতিমধ্যে নিশ্চিত করেছে তাত যে বিস্ফোরক আছে, আর বোমা নহলে বিস্ফোরক থাকে, যদি বোমা নহয় ইয়াত বিস্ফোরক কিয় থাকিব সেইটোই প্রথম কথা, আর হয়তো আলফায় যেদরে দাবি করেছিলেন হয়তো এই ইয়াত এই বোমাও হব পারে, বা এই স্থানটি কিয় নির্বাচন করলে সেইটো এক এই মুহূর্তে অতি ডাঙর কথা, অতি এই মুহূর্তে অতি ডাঙর কথা, মানে পুনপুটিয়াকে দেখাই আছো যে স্থানত বোমাটো এখন ব্ল্যাঙ্কেটে ঢাকি থাকা আছে, বোমা সদৃশ সামগ্রীটো বোমা সদৃশ যেটো বোমা বলে সন্দেহ করা হয়েছে যেটো বস্তু সেইটো এখন ব্ল্যাঙ্কেটে ঢাকি থাকা আছে, আর আরক্ষীয়ে যত্ন করেছে যে পরিস্থিতি নিয়ন্ত্রণ করবর কারণে, আর গীতাশ্রী আর একটা কথা কব লাগবে, লক্ষিমপুর 3টা স্থানত ইতিমধ্যে বোমা সংস্থাপন করা হয়েছে বলে আলফায় দাবি করেছে, মোট সহযোগীক মানে আগুয়া আসবলে অনুরোধ জানাম যে 3টা স্থানত দাবি করেছে যে বোমা সংস্থাপন করে থাকা আছে, তারে লালুকত প্রথমটো ইতিমধ্যে উদ্ধার করলে, বাকি দুটা কত আছে সেটা একটা ডাঙর কথা, যদি সেইকেইটা সচাকয়ে বোমা হয় বাকি দুটা স্থানত যত সংস্থাপন করে থাকা আছে, যদি সেটা ফুটবল হয় বা বিস্ফোরণ হবলে হয় তাহলে অতি ডাঙর কথা হব, কিন্তু এই মুহূর্তলৈকে সঞ্জীব যেহেতু সন্দেহজনক সামগ্রী বলে কোয়া হয়েছে, আরক্ষীর নিশ্চিতক টিম বহু টিম হয়তো বিভিন্ন ঠায় ইতিমধ্যে সেই চেকিং করবলে আরম্ভ করেছে,
নিশ্চয় নিশ্চয় গীতাশ্ৰী, য'ত সন্দেহজনক যি স্থান আছে লখিমপুৰৰ, লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ পৰা হাজনৰ পৰা আৰম্ভ কৰি গগামুখলৈকে ক'তো আৰক্ষীয়ে আচলতে সুৰুঙা ৰখা নাই। নিশ্চিতভাৱে তেওঁলোকে তালাচী অভিযান চলাই আছে, কিন্তু ডাঙৰ কথা আলফাই হয়তো আজিৰ দিনটোলৈ বোমা সংস্থাপন কৰিবলৈ বাট চাই থকা নাই। হয়তো বহুদিনৰ আগতে আলফাই সংস্থাপন কৰিছিলে। এই কথাখিনি আৰক্ষীয়ে অততনি কি কৰি আছিলে সেইটো আমি পিছত আলোচনা কৰিম, কিন্তু এই মুহূৰ্তত লালুকত যি স্থানত এই বোমা সদৃশ সামগ্ৰীটো উদ্ধাৰ হৈছে একেবাৰে আৰক্ষীৰ হাতত কি তথ্য আছে, আচলতে বস্তুটো কি সেই বিষয়ে মই জানিবলৈ যত্ন কৰিম। দাদা, আমি বস্তুটো কি বুলি ভাবিব পাৰোঁ? এইটো আমাৰ সন্দেহ, এইটো বোমৰ নিচিনাই যেন লাগিছে। হয়, কিন্তু বস্তুটো আমি বোম স্পাট আহিলেহে গম পাম যে প্ৰকৃত বোম হয়নে নহয়। মেটেল ডিটেক্টৰে কি কয়? মেটেল ডিটেক্টৰটো ছিগনেল দিছে, কিন্তু বস্তুটো এক্সপ্লোসিভ আছে বুলি কৈ ছিগনেল পাইছে। আৰু যিহেতু কুকুৰ আহিছে, স্নিফাৰ আহিছে। হয় হয়, স্নিফাৰ স্নিফাৰে বস্তু ছিগনেলটো ধৰিব পৰা নাই, কিন্তু সেইটো কাৰণে আমাৰ সন্দেহ হৈ আছে যে বস্তু বা বোমা বিষয়ে আহিলে নিশ্চিত হ'ব। নিশ্চিত হ'ব। হয় হয়, গীতাশ্ৰী, আৰক্ষী বিষয়া চক্ৰ পৰিদৰ্শকগৰাকীৰ মুখেৰে গম পালোঁ যে যেতিয়া বোমা বিশেষজ্ঞ আহিব তেতিয়া হয়তো নিশ্চিত হ'ব যে ইয়াত এইটো বোমা হয়নে নহয় বা কেনেকুৱা বোমা হয় বুলি এটা কথা ওলাইছে। তাত সন্দেহজনক সামগ্ৰীখিনি, তাত ডগ স্কোৱাড আমি দেখিছোঁ বা মেটেল ডিটেক্টৰৰ পৰা তেওঁলোকে কিছু হয়তো তেওঁলোকে ইংগিত কিবা এটা পাইছে, কিন্তু যদি সেয়া যিকোনোৱে সামগ্ৰী হওক বোমা বিশেষজ্ঞৰ দল অহাৰ লগালগ যিহেতু আমি দেখিছোঁ সেয়া সম্ভৱতঃ বজাৰ অঞ্চল বা তাতে মানুহৰ তাত দেখিছোঁ আমি উপস্থিতি বা মানুহ তাত গোট খাইছে, এই সামগ্ৰীখিনি কলৈকে লৈ যোৱা হ'ব? গীতাশ্ৰী, এই মুহূৰ্তত আমি নিশ্চিতভাৱে কৈ দিব নোৱাৰোঁ এই সামগ্ৰীটো উদ্ধাৰ কৰি কলৈ লৈ যোৱা হ'ব, বা হয়তো লখিমপুৰ সদৰ স্থান য'ত নেকি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা ধৰি বিভিন্ন সদৰ স্থান যিহেতু লখিমপুৰ জিলাত থাকে তালৈকে হয়তো লৈ যোৱা হ'ব নিষ্ক্ৰিয় কৰিবৰ কাৰণে যদি বোমা হয়। কিন্তু এই মুহূৰ্তত আপোনাক এটা কথা কওঁ যে যি স্থানত আচলতে সামগ্ৰীটো উদ্ধাৰ হৈছে এই স্থানটো অত্যন্ত ব্যস্ত স্থান। নিশ্চয় নিশ্চয়, আৰু সেইবাবেই কিছু আচলতে তাত আৰক্ষীয়ে সতৰ্কতা লৈছে, কিন্তু আৰক্ষীয়ে ভয় নাখাবলৈ সংকেত নহ'বলৈ কিন্তু কৈছে। বিভিন্ন ঠাইত আৰক্ষীৰ দল মোতায়েন হৈ ইতিমধ্যে তেওঁলোকে তালাচী চলাই আছে। এই মুহূৰ্তত আমি বিদায় লম। আমি শিৱসাগৰৰ কিছু খবৰ লাভ কৰিছোঁ। শিৱসাগৰত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে, পুনৰ কৈছোঁ, শিৱসাগৰত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে। আৰক্ষীৰ মেটেল ডিটেক্টৰেৰে নিশ্চিত কৰিছে যে সেয়া বিস্ফোৰক সামগ্ৰী থকাৰ কথাটো নিশ্চিত হৈছে। আলফা স্বাধীনে দাবী কৰা স্থানতে উদ্ধাৰ কৰা হৈছে সেই বিস্ফোৰক সামগ্ৰীখিনি, সন্দেহজনক সামগ্ৰী আৰু কিন্তু বিস্ফোৰক সামগ্ৰী এই মুহূৰ্তত শিৱসাগৰত উদ্ধাৰ কৰা হৈছে। শিৱসাগৰৰ বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে। আৰক্ষীৰ বিভিন্ন ঠাইত তালাচী কৰাৰ সময়ছোৱাত মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰে। আৰক্ষীৰ মেটেল ডিটেক্টৰেৰে নিশ্চিত কৰিছে যে সেয়া বিস্ফোৰক সামগ্ৰী তাত আছে। যিখিনি পলিথিনত আমি সামগ্ৰী দেখুৱাইছিলোঁ তাত বিস্ফোৰক সামগ্ৰী থকাৰ কথা গম পোৱা গৈছে। পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত তাত আৰক্ষীয়ে ইতিমধ্যে সেই তাত এখন যি বোম ব্লেংকেট থাকে সেয়া এই বিশেষ ধৰণৰ এখন যি কম্বল সেই ব্লেংকেট দি দিছে বা ইতিমধ্যে সামগ্ৰীবিধ উঠাই লৈ গৈছে, কিন্তু তাত মেটেল ডিটেক্টৰে যি এটা ইংগিত দিছে যে তাত বিস্ফোৰক আছে। আলফা স্বাধীনে দাবী কৰা স্থানতে এই বিস্ফোৰকখিনি উদ্ধাৰ কৰা হৈছে, বিস্ফোৰক সামগ্ৰীখিনি। আৰু এই মুহূৰ্তৰ আন এক খবৰ হৈছে গুৱাহাটীৰ পাণ বজাৰত আৰক্ষীৰ তালাচী চলিছে। বোমাৰ সন্ধানত কটকটীয়া নিশ্চিত্ৰ তালাচী বৰ্তমান আৰক্ষীৰ গুৱাহাটীৰ পাণ বজাৰত। পাণ বজাৰত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী। জনসাধাৰণক কিন্তু আতংকিত নহ'বলৈ আহ্বান কৰিছে। ইতিমধ্যে বিভিন্ন ঠাইত স্বাধীনতা দিৱসৰ কাৰ্যসূচী উদযাপন হৈ আছে, তাৰ মাজতে আচলতে এই ধৰণৰ খবৰৰ পিছত আতংকিত নহ'বলৈ আহ্বান এটা জনাইছে, ৰাইজক আতংকিত নহ'বলৈ কৈছে। দৃশ্যাংশ আমি দেখুৱাইছোঁ গুৱাহাটীৰ পাণ বজাৰত আৰক্ষীৰ বৰ্তমান কটকটীয়া তালাচী, নিৰাপত্তা বেষ্টনী আৰক্ষীয়ে গঢ়ি তুলিছে। আৰু ইতিমধ্যে আমি গম পাইছোঁ যে কেইবাটাও পথ বন্ধ কৰি আৰক্ষীয়ে তালাচীৰ ব্যৱস্থা কৰিছে। বোমাৰ সন্ধানত কটকটীয়া তালাচী বৰ্তমান আৰক্ষীৰ পাণবজাৰত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী আৰু জনসাধাৰণক আতংকিত নহ'বলৈ কৈছে। হীৰকজ্যোতি মালাকাৰ আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে, আমাৰ সাংবাদিক। হীৰক, কি খবৰ আছে ইয়াত আৰক্ষীৰ তালাচী আমি দেখিছোঁ? চাওক, গুৱাহাটী আস্থা স্থানত যিহেতু বোমা থোৱাৰ কিমতে যিহেতু আলফা স্বাধীনে যিখন বিবৃতি সেই বিবৃতি উল্লেখ কৰিছে, তাৰে এটা অন্যতম স্থান হৈছে এইটো যি পাণবজাৰ। সেই পাণবজাৰ ব্ৰহ্মপুত্ৰ উদ্যোগ যি আছে, সেই ব্ৰহ্মপুত্ৰ উদ্যোগৰ তলতে থকা যিখন গুমটিৰ দোকান, সেই গুমটিৰ দোকানত বোমা সংস্থাপন কৰাৰ যিহেতু ইতিমধ্যে স্পষ্টকৈ উল্লেখ কৰিছে। আৰু তাৰে পিছত পাণবজাৰ আৰক্ষী দল আহি ইতিমধ্যে উপস্থিত হৈছে। সি আৰু পাণবজাৰ আৰক্ষীৰ লগতেই অগ্নি নিৰ্বাপক বাহিনীৰ দল আহি উপস্থিত হৈছে। কিন্তু এই মুহূৰ্তলৈকে বোম স্কোৱাডৰ যিটো দল আছে, সেই বোম স্কোৱাডৰ দল এই মুহূৰ্তলৈকে আহি
উপস্থিত হোৱা নাই। কাৰণ গুৱাহাটী মহানগৰী বিভিন্ন স্থানত যিহেতু আঠটাকৈ স্থানত তেওঁলোকে আছে বুলি সংস্থাপন কৰাৰ ইতিমধ্যে যিহেতু তেওঁলোকে সেই প্ৰেছ বিবৃতিখনত উল্লেখ কৰিছে আৰু সেই অনুসৰি বিভিন্ন স্থানত তেওঁলোকে যিহেতু বোমা স্কোৱাডৰ দল গৈছে আৰু তাৰ বাবে হয়তো কিছু পলম হ'ব এই স্থানলৈ অহাৰ বাবে। কিন্তু আপুনি দেখিছে প্ৰত্যক্ষ কৰিছে যে যিখন গুমটি দোকান আছে যিটো কাৰ্যালয়ৰ তলত সেই গুমটি দোকানতে আচলতে বোমা সংস্থাপন কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে আৰু এতিয়া আৰক্ষীয়ে লাভ কৰিছে। তাৰে পিছত এই যি পথছোৱা আছে পাণবজাৰ যি পথছোৱা আছে পথছোৱা বন্ধ কৰি দিয়া হৈছে। যিবোৰ দোকান পোহৰ আছিলে আচলতে আজি স্বাধীনতা দিৱসৰ বাবে কিছু সংখ্যক দোকান পোহৰ খোলা আছিলে কিন্তু যিবোৰ দোকান পোহৰ খোলা আছিলে সেই দোকান পোহৰসমূহ বন্ধ কৰিবৰ বাবে ইতিমধ্যে তেওঁলোকে নিৰ্দেশ জাৰি কৰিছে আৰু কোনো লোককে এই মুহূৰ্তলৈকে আহিব ইয়াৰ পৰা অহা যোৱা কৰিবলৈ দিয়া হোৱা নাই। আৰু এটা উদ্বেগজনক খবৰ যে যিহেতু পাণবজাৰ যি থানা আছে পাণবজাৰ থানাৰ লগতেই যি আৰক্ষী আয়ুক্তৰ মহানগৰ আৰক্ষী আয়ুক্তৰ যি কাৰ্যালয় আছে কাৰ্যালয়ৰ পৰা 200 মিটাৰ নিলগতেই এই বোমাটো সংস্থাপন কৰাৰ ইতিমধ্যে যিহেতু তথ্য লাভ কৰিছে। যি সময়ত আচলতে এই খবৰ লাভ কৰাৰ পিছতেই পাণবজাৰ আৰক্ষী দল আহি ইয়াত উপস্থিত হৈ ইয়াৰ দল উপস্থিত হোৱাৰ পিছতেই এই স্থান ইতিমধ্যেই নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে আৰু বিশেষকৈ দেখিছে আপুনি যিটো লাখটকীয়া পইণ্ট আছে সেই লাখটকীয়া পইণ্টৰ পৰাই কোনো লোককে অহা যোৱা কৰিব দিয়া হোৱা নাই বা সোমাব দিয়া হোৱা নাই। যিসকল লোক ইয়াত বাহিৰত আছিলে বা ঘূৰা ফুৰা কৰি আছিলে তেওঁলোকক ভিতৰত সোমাবলৈ দিয়া হৈছে। কিন্তু ভয়ানক খবৰ যে গুৱাহাটী মহানগৰী মাছমজিয়াতে আঠটাকৈ বোমা যিহেতু তেওঁলোকে সংস্থাপন কৰাৰ ইতিমধ্যে ইংগিত প্ৰদান কৰিছে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পঁচিশটা স্থানত তেওঁলোকে বিবৃতিখনৰ উল্লেখ কৰা অনুসৰি আলফা স্বাধীনৰ সেই বিবৃতিখনৰ পিছতে আচলতে এই ধৰণৰ এটা চাঞ্চল্য লোৱা আৰু বিভিন্ন ঠাইত আৰক্ষীয়ে বৰ্তমান যিহেতু তাত চেকিং কৰি আছে। আপুনি জনাইছে পাণবজাৰৰ এইডোখৰ স্থান তাত কিমান ডাঙৰ আৰক্ষীৰ দল উপস্থিত হৈছে বা বোমা বিশেষজ্ঞৰ দল তাত কিবা উপস্থিত হৈছে, বিশেষ কিবা সা সৰঞ্জাম লৈ তেওঁলোক উপস্থিত হৈছে, কিবা সামগ্ৰী উদ্ধাৰ কৰাৰ পিছত কলৈ লৈ যাব, এই ধৰণৰ কথা বতৰাখিনি আহি পৰিব। নিশ্চয়কৈ সেই ধৰণৰ কথা বতৰা আহি পৰিব। কিন্তু মই কৈছোঁ যে গুৱাহাটী আঠটাকৈ স্থানত যিহেতু বোমা সংস্থাপন কৰা ইতিমধ্যে তেওঁলোকে তথ্য লাভ কৰিছে। তাৰে ভিত্তিত তেওঁলোকে বিভিন্ন স্থানলৈ ৰাওনা হৈছে আৰু যিটো দল আছিলে সেই দলটো ইতিমধ্যে হাতগাঁৱত যিহেতু বোমা তাত আছেনে নাই সেই চোৱাৰ বাবে যোৱাৰ কথা জানিব পৰা গৈছে। তাৰে পিছত হয়তো ইয়ালৈ আহিব কিছু সময় পলম হ'ব। কিন্তু মই গীতাশ্ৰী ক'ব বিচাৰিম যে এই মুহূৰ্তত অগ্নিনিৰ্বাপক বাহিনী লোকসকল অহা হৈছে, লগতে পাণবজাৰ আৰক্ষী যি দল আছে সেই পাণবজাৰ আৰক্ষী দলটো আহি ইয়াত উপস্থিত হৈছেহি আৰু কোনো লোককে ইতিমধ্যে আহিবলৈ বা যাবলৈ দিয়া হোৱা নাই এই পথছোৱাত। আৰু ফায়াৰ ব্ৰিগেডৰ অগ্নি যিসকল লোক আছে সেই লোকসকল আহি ইয়াত উপস্থিত হৈছেহি আৰু কৈছে যে সকলোকে সাৱধান কৰিছে যে যাতে ওচৰত কোনো নাথাকিব আৰু যিসকল সংবাদকৰ্মী আছে তেওঁলোককো 100 মিটাৰ নিলগত থকাৰ বাবে তেওঁলোকে আহ্বান জনাইছে। আৰু মই পূৰ্বতে নিশ্চয়কৈ হিৰক এই মুহূৰ্তত বিদায় লৈছো, খবৰ এই মুহূৰ্তত আহি আছে, আমি দৃশ্য কেইবাটাও দেখুৱাইছোঁ, কিন্তু ৰাইজ সজাগ হৈ থাকক, আতংকিত কিন্তু নহ'ব, সেই আহ্বান কৰা হৈছে আৰু এটা বিবৃতিৰ পিছত এই ধৰণৰ চাঞ্চল্য। ইফালে শিৱসাগৰত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে, আৰক্ষীৰ মেটেল ডিটেক্টৰেৰে নিশ্চিত কৰিছে যে পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত কিছু বিস্ফোৰক সামগ্ৰী আছে ভিতৰত। আলফা স্বাধীনে দাবী কৰা স্থানত উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী। শিৱসাগৰত স্বাভাৱিকতে কিছু চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু শিৱসাগৰত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে, আৰক্ষীৰ মেটেল ডিটেক্টৰেৰে নিশ্চিত কৰিছে বিস্ফোৰক সামগ্ৰী থকাৰ কথা। এই মুহূৰ্তত নিশ্চিত হ'ব বুলি ক'ব নোৱাৰি যিহেতু ছাছপেক্টৰ আইটেমতে পোৱা গৈছে। আমি গোটেইখিনি প্ৰিকশ্যন লৈ পেলাই আমি বৰ্তমান বম ব্লেংকেট দি ঢাকি থৈছোঁ আৰু আমাৰ বম ডিছপ'জেল স্কোৱাড এতিয়া আহিব, আহি পেলাই ৰিকভাৰী কৰিম, আমি ৰিকভাৰী কৰি ডিছপ'জ কৰিম। গতিকে আমি কোনো ধৰণৰ আমি হেমাহি কৰা নাই। বি জি ৰোডত যিটো পাইছে একেই সামগ্ৰী নেকি? প্ৰায় এনে বাহিৰত দেখোঁতে একেই সামগ্ৰী নিচিনা লাগিছে, গতিকে এইটো ডিছপ'জ হোৱাৰ পিছত আমি গম পাম যে একে ধৰণৰ হয় নে নহয়। বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে। সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ গগৈৰ সৈতে, আমাৰ সাংবাদিকৰ সৈতে। প্ৰদীপ, কি শেহতীয়া আপডেট আছে? হয়, যথেষ্ট উৎকণ্ঠাৰে সকলো ৰৈ আছে। বৰ্তমান আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ দল আহিছে, বোম স্কোৱাডৰ একাংশ বিশেষজ্ঞৰ দল আহিছে। মই দেখুৱাইছোঁ শিৱসাগৰৰ বৰ্তমান শিৱসাগৰ যিখন পৰিত্যক্ত বাহন এয়া জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ, তাত ইতিমধ্যেই এয়া দেখুৱাইছোঁ আৰক্ষী উপস্থিত হৈ সেই বাহনখনত থকা যিটো সন্দেহজনক বিস্ফোৰক সামগ্ৰী সেইটো এটা সেয়া লৈ এয়া ঢাকি ৰখা হৈছিলে এখন বোম ব্লেংকেটে আৰু সেই বোম ব্লেংকেটখন বৰ্তমান আঁতৰাই দিয়া হৈছে। এয়া মই দেখুৱাই আছোঁ, এয়া বোম ব্লেংকেটখন আঁতৰাই দিয়া হৈছে আৰু যিটো আমি দেখুৱাবলৈ চেষ্টা কৰিম, যিটো পেকেট সেই পেকেটটো আমি দেখুৱাবলৈ চেষ্টা কৰিম। এইটো
যিটো আমি দেখুৱাবলৈ চেষ্টা কৰিম। এয়া যিটো পেকেট সেইটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া শিৱসাগৰ বৰ্তমান যি আৰক্ষী আছে, আৰক্ষী উচ্চপদস্থ দল আৰু বোম বিশেষজ্ঞ আহি ইয়াৰ যিটো পেকেট সেইটো পেকেট বৰ্তমান ইয়াৰ ঢাকি ৰখা হৈছে। এয়া মই দেখুৱাইছোঁ পুনৰ আন দুখন ব্লেংকেট বোম ব্লেংকেট মেৰিয়াই সামগ্ৰীটো ধৰিছে। এয়া দেখুৱাই আছোঁ আমি নিউজ 18ৰ দৰ্শকসকলক। এয়া দেখিছে শিৱসাগৰৰ পৰিৱেশ, শিৱসাগৰ জিলা পৰিবহণ কাৰ্যালয়ৰ সমীপত এইটো লৈ যোৱা হৈছে বৰ্তমান। সেই যিটো বিস্ফোৰক সামগ্ৰী বুলি যিটো আৰক্ষীয়ে নিশ্চিত কৰিছিলে সেইটো বৰ্তমান এটা আনি ইয়াৰ এটা যি ড্ৰাম আছে এটা ড্ৰামত ইয়াত ভৰাই দিয়া হৈছে। এইটো এটা ড্ৰামত ভৰাই দিয়া হৈছে। এই ড্ৰামটোত এইটো এটা বোম প্ৰটেকশ্যন যি বাস্কেট আছে সেইটোত ভৰাই পানি বৰ্তমান লৈ যোৱা হৈছে। প্ৰদীপ, সেয়া আমি আমাক এতিয়ালৈকে কোৱা নাই আৰক্ষীয়ে কলৈ লৈ যাব, আমি সুধিব লাগিব পৰৱৰ্তী সময়ত। কিন্তু বৰ্তমান এই মুহূৰ্তত যিহেতু ভাষ্য দিবলৈ আৰক্ষীয়ে অপাৰগতা প্ৰকাশ কৰিছে, যিহেতু যথেষ্ট যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। কাৰণ এটা নহয় দুটাকৈ বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে আৰু তাত যে বিস্ফোৰক সামগ্ৰী হৈছে আছে কিবা সেয়া নিশ্চিত কৰিছে, যিহেতু মুকলি স্থানলৈ হয়তো এই মুহূৰ্তত লৈ যোৱা হ'ব আৰু অতি সযতনে নিয়া হৈছে। সেয়া বোম ব্লেংকেটৰ ভিতৰত মেৰিয়াই সেয়া গোটেই সামগ্ৰী নিয়া হৈছে ব্লেংকেটেৰে ঢাকি, সকলোখিনি সাৱধানতা অৱলম্বন কৰি। হয়, এইটো এই যিটো যিটো এটা ড্ৰাম দেখিছোঁ আমি, কি এয়া বোম ব্লেংকেটৰ ওপৰত ঢাকি থোৱা আছে, তাৰ মাজত ভিতৰত এয়া ড্ৰামটোৰ ভিতৰত ইয়াত ভৰাই থোৱা হৈছে সন্দেহজনক যিটো বোম। আমি আৰক্ষীৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম এয়া আৰক্ষীয়ে যিহেতু যথেষ্ট আমি দেখুৱাইছোঁ, আৰক্ষীয়ে অতি বৰ্তমান তৎপৰতাৰে এই সামগ্ৰীটো লৈ গৈছে, যিটো বিস্ফোৰক সামগ্ৰীটো বৰ্তমান লৈ যোৱা হৈছে। আমি হয়তো মুকলি কোনো স্থানলৈ লৈ যাব গীতাশ্ৰী। আৰু এনেধৰণেই এই স্থানৰ পৰা এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ পৰা পৰিত্যক্ত বাহনখনৰ পৰা সেই সন্দেহজনক বোমাটো লৈ যোৱা হৈছে। কাৰণ সেইটো তাত যে বিস্ফোৰক সামগ্ৰী আছে সেয়া ডিটেক্টৰৰ সহায়ত নিশ্চিত কৰাৰ পিছতে আৰক্ষী এটা উচ্চপদস্থ বিষয়াৰ দল আহি বোম ব্লেংকেটেৰে সেইটো ঢাকি এটা নিৰ্দিষ্ট বোম প্ৰটেকশ্যনৰ এটা এইটো এটা বাস্কেটৰ ভিতৰত এটা ড্ৰামৰ ভিতৰত আচলতে লৈ যোৱা হৈছে। বৰ্তমান কলৈ লৈ যোৱা হৈছে আমাক কোৱা নাই আৰক্ষী এতিয়ালৈকে। সম্ভৱতঃ কোনো মুকলি স্থানলৈ হয়তো লৈ যাব পাৰে, যিহেতু নিষ্ক্ৰিয় কৰা হ'ব পৰৱৰ্তী সময়ত। আৰু সেয়া তাৰ বাবে বৰ্তমান আৰক্ষীয়ে সেইটো ইয়াৰ পৰা উদ্ধাৰ কৰি এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ পৰা তথা জিলা পৰিবহণ বিষয়া কাৰ্যালয় মই দেখুৱাইছোঁ যিখন বাহন, সেই বাহনখনৰ পৰা পৰিত্যক্ত বাহনখনৰ পৰা বৰ্তমান সেই বিস্ফোৰক সন্দেহজনক প্ৰদীপ, যিহেতু এই ধৰণৰ কিছু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে, বিস্ফোৰক সামগ্ৰী মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰি কিছু কথা নিশ্চিত হৈছে যে এক্সপ্ল'জিভ কিছু পাব পাৰে। এতিয়া আন আন ঠাইসমূহতো নিশ্চিত ৰূপত তালাচী বঢ়াই তোলা হৈছে। হয়, বাকী স্থানসমূহতো তালাচী বঢ়াই তোলা হৈছে আৰু বিজি ৰোডতো সেই একেধৰণে পৰিৱেশৰ সৃষ্টি হৈছে। বিজি ৰোডৰ কাষৰ এম্বুলেঞ্চত এখন পৰিত্যক্ত এম্বুলেঞ্চত সেইটো উদ্ধাৰ কৰা হৈছিলে, একেদৰে লৈ যোৱা হৈছে। আমি কিছু সময়ৰ পিছতে জনাম যে সেইটো কলৈ লৈ যোৱা হৈছে, আৰক্ষীৰ সৈতে আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত তেওঁলোকে ভাষ্য প্ৰদানৰ পৰা বিৰত আছে, কাৰণ আমিও অসুবিধা পাইছোঁ, কাৰণ তেওঁলোকক সুধিবলৈ অসুবিধা পাইছোঁ, কাৰণ তেওঁ অসুবিধাৰ সন্মুখীন হ'ব পাৰে, যিহেতু দুটা বোমাক লৈ বৰ্তমান তেওঁলোকো যথেষ্ট চিন্তিত হৈ আছে, উদ্বিগ্ন হৈ আছে। কাৰণ কি ধৰণে তেওঁলোকে পৰীক্ষা কৰি
নিশ্চিত করব আর কি ধরনের যদিহে নিশ্চিত রূপত হেয়া বোমাই হয় কি ধরনের নিষ্ক্রিয় করব তা হেয়াও কথা আছে। গতি আরক্ষী আরক্ষী পরবর্তী সময় আরক্ষীর আমি হেয়া জানিবলে চেষ্টা করি। আমি পরবর্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হম। এই মুহূৰ্তৰ খবৰটো হৈছে যে সেই যি সামগ্ৰী উদ্ধাৰ কৰিছিলে শিৱসাগৰৰ দ্বিতীয় কাৰ্যালয়ৰ সমীপতে, সেই সামগ্ৰীবিধ প্লাষ্টিকেৰে মেৰুৱা সামগ্ৰীবিধ তাত বিস্ফোৰক থকাৰ কথা মেটেল ডিটেক্টৰেৰে কিছু ইংগিত পাইছে আৰু তাৰপিছতে বোমা ব্লেংকেটেৰে ঢাকি এটা বিশেষ ড্ৰামৰ ভিতৰত ভৰাই বিশেষ বাহনেৰে সেনাবাহিনীৰ আৰক্ষীৰ বিশেষ বাহনেৰে সেয়া লৈ যোৱা হৈছে। হয়তো মুকলি ঠাইলৈ তেওঁলোকে লৈ যাব, য'ত বোমা বিশেষজ্ঞৰ দলে হয়তো তাত আৰু বাকীখিনি কাম আগবঢ়াই লৈ যাব। আৰু জোৰাবাট আৰক্ষীৰ কটকটীয়া তালাচী আৰম্ভ হৈছে। বোমাৰ সন্ধানত আৰক্ষীয়ে তালাচী কৰি আছে। বোমা সদৃশ সামগ্ৰী ইতিমধ্যে ক'ৰবাত পোৱাৰ পিছতে সেইখিনি ইতিমধ্যে উদ্ধাৰ কৰা হৈছে লখিমপুৰ বা আমি শিৱসাগৰৰ কথা ইতিমধ্যে জনালোঁ। কিন্তু এইবাৰ গুৱাহাটীৰ সমীপৰ জোৰাবাটত আৰক্ষীৰ কটকটীয়া তালাচী চলিছে। আৰক্ষীৰ তালাচী বোমাৰ সন্ধান আচলতে বোমা সদৃশ সামগ্ৰী পোৱাৰ কথা বা আলফা স্বাধীনৰ সেই বিবৃতিক লৈ এটা চাঞ্চল্য এটা সৃষ্টি হৈছে। আমি ৰাইজক কিন্তু এই মুহূৰ্তত ৰাইজক আহ্বান কৰা হৈছে যে আতংকিত নহ'ব কিন্তু সজাগ নিশ্চয়কৈ থাকক। দীপাংকৰ দাস আছে আমাৰ সতীৰ্থ। দীপাংকৰ, কি আছে শেহতীয়া আপডেট? নিশ্চয় গীতাশ্রী, আতঙ্কিত হওয়ার কোনো দরকার নাই রাইজর বাবে, কারণ সজাগ হবই লাগিব। কারণ নিষিদ্ধ ঘোষিত সংগঠন এটা দাবি করেছে যে রাজ্যের প্রায় 25টা স্থানত বোমা জাতীয় সামগ্রী সংস্থাপন করেছে আর কারিকরী বিজুতির সেই সমূহ বোমা জাতীয় সামগ্রী এক প্রকার নিষ্ক্রিয় হওয়া বলে দাবি করেছে। তারপর সেই আটাইকিটা স্থানক তেওঁলোকে একো একোখন স্যাটেলাইট ফটোর সহায়ত প্রকাশ করেছে, তেওঁলোকে স্থান সমূহ নিরূপণ করেছে যে কত কত সেই জাতীয় সামগ্রী সংস্থাপন অথবা রখা বলে দাবি করেছে। গতি তারপর আমি যে একটিভিটি দেখবলে পাইছো যে গুৱাহাটী মহানগরীর সর্বমুঠ 8টা স্থানত এই ধরনের এটা ঘটনার খবর বিয়পি পড়ছে আর তারপরে প্রতিটি স্থানতে কিন্তু আমি আরক্ষীর বা সেনাবাহিনীর কিন্তু একটিভিটি আমি এই মুহূর্তে দেখবলে পাইছো। আর এই মুহূর্তে মানে CRPFর ফালৰ পৰা তেওঁলোকে যি বোমা যি বোম স্কোয়াডছৰ যি দল থাকে সেই দলসকল বৰ্তমান আহি এইদৰে তেওঁলোকে অভিযানত আমি পৰা আমি পৰিৱেশ দেখিছোঁ। আৰু আলফা স্বাধীনৰ ফালৰ পৰা যিখন ফটোগ্ৰাফ প্ৰকাশ কৰা হৈছে তাত আমি দেখিছিলোঁ যে জোৰাবাটৰ তেওঁলোকে কৈছিলে যে জোৰাবাটৰ উৰণে সেতুৰ সমীপত, অৰ্থাৎ মোৰ লগত সঞ্জয় বৰা আছে, সঞ্জয় বৰাই প্ৰথমে জোৰাবাটৰ এইখন উৰণে সেতু দেখুৱাব। তাৰপিছত অতিকৈ ডাঙৰ কথা যে গুৱাহাটী মহানগরীর মূল প্রবেশদ্বার বলে কোয়া হয়। আর তারপর এই গোটেই এই এই অঞ্চলটকে একটা অট্টালিকার আমি ছবিও দেখাইছো, যে অট্টালিকাটা সেই ফটোখনত স্পষ্টভাবে প্রকাশ পাইছিল। আর তারপর এই স্থানত এই মুহূর্তে আরক্ষীয়ে বোমা সদৃশ কোনো সামগ্রী বিচারি এইদরে অভিযান আরম্ভ করেছে। বিশেষকৈ আমি দেখিছো যে জোৰাবাটৰ 9 মাইলত থকা যে CRPFর কেম্প আছে, CRPFর পৰা সেনায় আহি বর্তমান এইদরে আরক্ষীক সহযোগিতা আগবাইছে। কিন্তু পেলি যেতিয়াই খবরটি বিয়পি পড়ছিল তেতিয়াই গুৱাহাটী মহানগরের আরক্ষীর মাজত হাহাকার পরিবেশ সৃষ্টি হয়েছিল। কিছু পূর্বে আমি গম পাইছো যে ভেটাপাড়ার যেটুকুরা স্থানত আরক্ষী বর্তমান অভিযান চলাই আছে, তাত বর্তমান আরক্ষী আয়ুক্ত দিগন্ত বৰা গৈ উপস্থিত হয়েছে। তেওঁ গৈ তাত বৰ্তমান গোটেই অভিযানকাৰী দলক কিছু সাহস দিছে যাতে তেওঁলোকে কোনো পেনিক নহয়, তেওঁলোকে গোটেই ঘটনাৰ সৈতে যাতে মোকাবিলা কৰিব পাৰে। আৰু আটাইতকৈ ডাঙৰ কথা কি আছে যে এটা ডাঙৰ প্ৰত্যাহ্বান যদি চোৱা যায় আলফা স্বাধীনৰ ফালৰ পৰা অসম আৰক্ষীক, যি সময়ত কৈ থকা হৈছে যে ৰাজ্যৰ DGPগৰাকী অৰ্থাৎ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে 15 ছেপ্টেম্বৰৰ পিছত তেওঁ ডিপুটেশ্যনলৈ যাব, অৰ্থাৎ অসম আৰক্ষীৰ DGPৰ দায়িত্ব তেওঁ ত্যাগ কৰিব। তেনে সময়তে স্বাধীনতা দিবস, আজি 78 সংখ্যক স্বাধীনতা দিবস দেশবাসীয়ে উদযাপন করেছে। আর অসমতো বিশেষকৈ আমি পাৰ পৰা দেখিছিলোঁ যে খানাপাৰাত কেন্দ্রীয়ভাবে আজি স্বাধীনতা দিবস উদযাপন করা হৈছিল। আর তাত রাজ্যের মুখ্যমন্ত্রীগৰাকীয়ে খুব উদাত্ত কণ্ঠেৰে তেওঁ গোটেই অসমৰ পরিস্থিতিক লৈ বর্তমান তেওঁ ভাষণ আগবঢ়াইছিলে। তেনে সময়ৰ পিছতেই কিন্তু আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱাই এখন প্রেছ বিবৃতি যোগে যে তথ্য প্রকাশ করলে যে সর্বমুঠ 25টা স্থানত এনে সামগ্রী রখা বলে দাবি করেছে। তারপর যদি চাও তাহলে রাজধানী শহর গুৱাহাটী মহানগরীর গান্ধীবস্তি, উজান বজার, নারেঙ্গীর সেনা ছাউনির সমীপত, ভেটাপাড়া, রাজগড়, তারপর যদি মই কও জোৰাবাটত, আর এয়াই হয়েছে জোৰাবাট গুৱাহাটী মহানগরীর প্রবেশ অথবা প্রস্থানের এয়া হয়েছে মূল স্থান, যেটুকুরা স্থানের এখন উড়নে হেতু। আর উড়নে হেতুর ঠিক সমীপতে আলফা স্বাধীনৰ ফালৰ পৰা যি ছেটেলাইট ফটোগ্ৰাফ তেওঁলোকে প্ৰকাশ কৰিছে তাত তেওঁলোকে স্পষ্টভাৱে এই স্থানটুকুৰা তেওঁলোকে নিৰূপণ কৰি দিছে, দেখুৱাইছে। তাৰপিছত অধিক কিন্তু পূৰ্বতকৈ সক্ৰিয় হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰক্ষীক। আৰু অসম আৰক্ষীয়ে আলফা স্বাধীনৰ এই বৃহৎ প্ৰত্যাহ্বান কিদৰে চেলেঞ্জ হিচাপে তেওঁলোকে গ্ৰহণ কৰে বা তেওঁলোকে কিদৰে মোকাবিলা কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু ঘটনাস্থলীত এই মুহূৰ্তত DCP আৰু ACP আহি উপস্থিত হৈছে, বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী আহি উপস্থিত হৈছে, আৰু জোৰাবাটৰ যিগৰাকী আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া তেওঁৰ
আৰক্ষী তাতে বৰ্তমান এইদৰে অভিযান চলিছে। আমি দেখুৱাইছোঁ যে শীৰ্ষ আৰক্ষী বিষয়াসকলে বৰ্তমান আহি ইয়াত উপস্থিত হৈছে। ঠিক যিদৰে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াই যিদৰে তদাৰক কৰিছে বা তেওঁলোকৰ মাজত যিধৰণৰ এটা হাহাকাৰৰ পৰিৱেশ সৃষ্টি হৈছে, তেওঁলোকে কেৱল ওপৰ মহলাক অৰ্থাৎ উচ্চস্তৰীয় আৰক্ষী বিষয়াক কেৱল ফোনযোগে জনাই আছে যে আমি বিচাৰি আছো আৰু এই মুহূৰ্তলৈকে কিন্তু আৰু এই যিখিনি ঠাই তেওঁলোকে বিচাৰ খোচাৰ কৰিছে ডাঙৰ অঞ্চল এটা তেওঁলোকে মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰিছে, সম্ভৱতঃ তেওঁলোকে ডগ স্কোৱাডো কোনো কোনো ঠাইত ব্যৱহাৰ কৰিব। নিশ্চয় আমি এই স্থানটুকুৰা আলফা স্বাধীনে নিৰূপণ কৰি দিছে, দেখুৱাই দিছে। এই স্থানটুকুৰাত কিন্তু এনে একো এনে এটুকুৰা ঠাই নাই য'ত আৰক্ষীয়ে বিচাৰ খোচাৰ কৰা নাই। স্থানীয় আনকি ৰাইজেও সহায় সহযোগিতা আগবঢ়াইছে আৰক্ষীক। তেনে সময়ছোৱাত কিন্তু এই মুহূৰ্তলৈকে এই স্থানটুকুৰাত কিন্তু কোনো ধৰণৰ বিস্ফোৰক সামগ্ৰী কিন্তু উদ্ধাৰ হোৱা নাই। কিন্তু এই মুহূৰ্তত এই স্থানৰ এগৰাকী স্থানীয় লোক আছে, খুব পেনিক হ'বলগীয়া হৈছে যদি চোৱা যায় খবৰটো শুনাৰ পিছত। একদম ভয় লগা হৈছে খবৰটো শুনা পাইছো। চাগে আপোনাৰে মোৰে মোৰ আৰু আলফা স্বাধীনে আপোনাৰ ঘৰটো দেখুৱাই দিছে, এতিয়া কি কৰিব কওকচোন, কি ভাবে গোটেই বিষয়টোক লৈ? বিষয়টো ভয় লগা কথা, এতিয়া ভয় লগা কথা, ইমান ব্যস্ত অঞ্চল, 24 hours মানুহবিলাক ঘূৰিয়ে থাকে ইয়াতে, তাৰপিছতো এনেকা দেখুৱাইছোঁ গীতাশ্ৰী News18ৰ দৰ্শকসকলক দেখুৱাম যে এই ঘৰটো যিটো আমি সাধাৰণতম এটা অট্টালিকা দেখুৱাম, সেই ঘৰটোৰে হৈছে এইগৰাকী। তেওঁ নিজেই ঘৰৰ আৱাসীসকলক ঘৰৰ পৰা এক প্ৰকাৰ উলিয়াই পঠিয়াইছে। নিশ্চয় নিশ্চয়, যিহেতু সমীপতে সেইখন তাত থকাৰ কথা সন্দেহজনক, থাকিব পাৰে কোনো সামগ্ৰী স্বাভাৱিকতে তেওঁ কিছু। কিন্তু এই মুহূৰ্তত আমি দৰ্শকক ক'ম যে আৰক্ষীৰ ফালৰ পৰাও তেনেকৈ জনোৱা হৈছে যে আতংকিত হোৱাৰ নিশ্চয় কোনো কাৰণ নাই, কিন্তু সজাগ হৈ থাকক বা সতৰ্ক হৈ থাকক, কিন্তু আতংকিত এই মুহূৰ্তত নহ'ব। আমি কিছু সময়ৰ বাবে আমি আঁতৰিম দীপাংকৰ, আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনালোকৰ সৈতে সংযুক্ত হ'ম, খন্তেক সময়ৰ বিৰতি ল'ম।